বেলেগ মাছ আছে বাৰু, এনেকে কাটি দিওঁ, হৈ যাব। 1, 2, 3, 4, 5, 6, 7, 8, 9 পিচ এই হৈ যাব, মজা। আপোনালোকক আজি এটা বেলেগ বস্তু দেখুৱাম যোনটো মই খাই বহুত ভাল পাওঁ। কোনে কোনে খাই মোক কমেণ্টত জনাবচোন, আৰু খাই বহুত ভাল লাগে। চিনি পাইছেনে দেখোঁতে, এইখিনি হৈছে মূলা গুটি। মূলা গুটিবোৰ ভাজি খাই বহুত ভাল লাগে, মানে মজা লাগে, বহুত টেষ্টি হয়। এতিয়া মই অলপ ছিঙিম আৰু ছিঙি আজি বনাম। কোনে কোনে খাই ভাল পায় মোক কমেণ্টত জনাব, আৰু কোনে কোনে আজিলৈকে খাই পোৱা নাই মোক সেইটো জনাব। বহুত টেষ্টি লাগে খাবলৈ। এইখিনি হৈ গ'ল মূলা গুটি, বহুত বেছিকৈ ছিঙা নাই, এইখিনি থাকক। এতিয়া মই বনাব লৈছোঁ এইখিনি, আপোনালোকক দেখুৱাইছিলোঁ ছিঙোতে মূলা গুটিখিনি, আৰু লগতে লৈছোঁ মই কেইটামান ভেকুৰী, এইকেইটা ঘৰৰ নহয় বাৰু কিনা। বাকী আৰু বনাম মাছ, আপোনালোকক গোটেইখিনি দেখুৱাই যাম। অকণমান তেল দি দিছোঁ, মূলা গুটিত বহুত কমকৈও তেল দিব নালাগে, অলপ দিব লাগে তেতিয়াহে খাই ভাল লাগে। আৰু ফুৰণ দিম নহৰু দি, গোটাকে দি দিছো নহৰু কেইটা। আৰু এইফালে আনি থৈছো মাছ, মাছ বনাম বাৰীৰ খুতৰা লগত। এইখিনি এইটো নহৰুখিনি ধুনীয়াকে ৰঙা হৈ গ'ল, এতিয়া মূলা গুটিখিনি তাতে দি দিম। বাচন ধুই আছে আৰু আজি দেওবাৰ, খেনা চেনা লগাই একদম ৰেডি। হালধি নিদিওঁ, অকণমান নিমখ দি দিম, বেছি ভাজিব নালাগে, যদি কৰকৰীয়া হৈ যায় তেতিয়া কিন্তু খাই ভাল নালাগে। গেছটো যদি একদম বাঢ়ি থাকে তেতিয়া পুটুককে জ্বলি যাব, গেছটো অকমান কমাই ৰাখিব লাগে। অকমান কোমল কোমল হলে টাইম নালাগে, বেছি পুটুককে সিজি যায়। এইখিনি অলপ অলপ ৰঙা ৰঙা হল, মানে এইখিনি পুৰা ভাজি হৈ গল, আৰু ইয়াতকে যদি বেছি ভাজে তেতিয়াহলে জ্বলি যাব আৰু খায়ো বেয়া লাগিব। এতিয়া মই গেছ বন্ধ নকৰো, ইয়াতে তেল আছে অলপ আৰু নিদিওঁ, তাতে মই ভাজিম এই ভেকুৰীখিনি। মগজ আনিছিলো বহুত দিনৰ আগতে, একো বনোৱা নহ'ল, কিন্তু ডাঙৰ পিচ হ'লে বনাবলৈ বেয়া লাগে, পাতলাকে কাটি চাওঁ ভাবিছো, বনাই কেনেকুৱা লাগে। এইবোৰ মানে কাটিবলৈ ইমান সহজ নহয়, দেখোতে যিমান ভাল লাগে কাটিবলৈ ইমান সহজ নহয়। ভেকুৰীখিনি ৰেডি হৈ গ'ল, বেছিকৈ সিজাই দিলে মানে ভাল নালাগে খাবলৈ, আৰু তিতা নহয় ইমান, সেইখিনি কাঢ়ি ল'ম। আমি এতিয়া বনাবলৈ লৈছোঁ চৰবত, আৰু মই আপোনালোকক ভিডিঅ'ত কৈছিলোঁ যে বগৰীৰ গুড়ি দি খাব পাৰি বুলি, এইখিনি আধা ঘণ্টামান আগতে তিয়াই থৈছিলোঁ, আৰু তিয়াৰ পাছত ইয়াৰ পৰা মানে টেঙাটো ওলাই যায়, যদি লগে লগে ঘুলি খায় তেতিয়া ইমান টেঙা নালাগে। আৰু লৈছোঁ পুদিনা, পুদিনাখিনি ধুনীয়াকৈ খুন্দোনাটোত খুন্দি ল'লোঁ, বহুত বেছি খুন্দা নাই, অলপ অলপ, মানে এইখিনি এনেকুৱা ডাঙৰ ডাঙৰ হৈ আছে,
পুদিনাখিনি গোটেইখিনি মিক্স কৰি আৰু কি কি কৰো আপোনালোকক দেখাই যাম। খাবলে বহুত বেছি টেষ্টি লাগে। ইমানখিনি মান তিয়াইছো, ইমানখিনি মান হ'ব ইয়াৰ পৰা, মানে ডাঙৰ চামুচৰে 3 চামুচ মান তিয়াইছো, কিন্তু ইয়াৰ পৰা প্ৰায় 4.5 গ্লাছ মান চৰবত লাগিব। ইতিয়া মিক্সি বাটিত একেবাৰে দি দিছো বগৰী গুৰিখিনি, এখিনিও দিলো আৰু কেটুকুৰা মান বৰফ দি দিছো। তাৰ পাছত পুদিনাখিনিও ইয়াতে দি দিম আৰু কলা নিমখ, বগা নিমখ দুইটা দিম। দি যদি আপোনালোকৰ ওচৰত জাল জিৰা বা ঘৰত পিছা জিৰা পাউডাৰ আছে কেইটাখন মান জিৰা পাউডাৰ দি দিব, তেতিয়া একদম পুৰা টেষ্টি লাগে খাবলৈ। পুদিনাখিনি দি দিলো। এতিয়া পোৱালি পোৱালি মাছখিনি ইয়াত তেল গৰম হ'বলৈ দিলো, ভেকুৰীখিনি নমাই ইয়াতে ফ্ৰাই কৰি ল'ম। ইয়াত মই হালধি নিমখ লগোৱা নাই, তেলত দি পেলাই ইয়াতে দি দিম। এইখিনি পুৰা ধুনীয়াকে একদম মিক্সিত মাৰি দিলো আৰু এতিয়া খাবলৈ কেনেকুৱা মজা, পুৰা গোন্ধ ধুনীয়া ওলাইছে, পুৰা ধুনীয়াকে ৰেডি হৈ গ'ল। অকণমান জিৰা পাউডাৰ দিলো, পুদিনাখিনি কাৰণে লাগি ধৰিছো। মজা, পুৰা টেষ্টি একদম, মজা নে? ৰেচিপিটো আপোনালোকে পালে, বনাই খাই চাব। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, অৱস্থা কাহতো গৈ যায়। সৰু মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া খুতৰা শাকৰ কাৰণে ডাঙৰখিনি ফ্ৰাই কৰি ল'ম। মানে ফ্ৰাই মাছটো খাবই লাগিব। আৰু এতিয়া সৰু মাছৰ যোনটো ৰেচিপি সেইটো বনাম, তাৰ কাৰণে মই প্ৰথমে দিছো মিঠাতেল, অকণমান দিছো, বহুত বেছি নালাগে, যিহেতু মাছখিনি ফ্ৰাই কৰোঁতে অলৰেডি এটা তেল আছেই। আৰু গোটেই তেলখনত মই ধুনীয়াকে তেলখিনি লগাই দিম। আৰু এইখিনি মই পেষ্ট বনাই লৈছিলো, ইয়াত আছে মগজ, চবে চাগে চিনিয়ে পায় মগজ দানা, এটা পিঁয়াজ দিছিলো মই মিডিয়াম চাইজৰ, তাৰপিছত আদা নহৰু আৰু কেঁচা জলকীয়া, গোটেইখিনি ধুনীয়াকে মই পেষ্ট বনাই থৈছিলো। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই ইয়াতে পেষ্টখিনি দি দিম। অলপ সময় পুৰা ভাজিব লাগিব, যেতিয়ালৈকে মছলাখিনি মানে একদম ধুনীয়াকৈ তেলটো এৰি নিদিয়ে আৰু সিজি নাযায় তেতিয়ালৈকে এইখিনি ভাজি থাকিব লাগিব। কিন্তু ইয়াতে মই কিবা কিবি দিম, আপোনালোকক নিকি দিম, গোটেইখিনি দেখুৱাই যাম। প্ৰথমতে মই ইয়াতে দিম নিমখ, আদানুসৰি নিমখ দিম, কিন্তু অকণমান থুপথুপীয়া হ'ব, শুকান নহয়, সেইকাৰণে নিমখটো আন্দাজমতে দিব লাগিব, অলপ থুপথুপীয়া হোৱাকৈ। তাৰপাছত দিম মই ইয়াতে হালধি, হালধি অলপ দিছো, ৰেড চিলি পাউডাৰ, তাৰপাছত দিম মই ইয়াতে মছলা, মিট মছলা অলপ, আৰু দি দিম অকণমান গৰম মছলা,
ভালদৰে এখিনি একদম হেৰি হোৱালৈকে তেল হোৱালৈকে ভিজালৈকে লৰাই থাকিব লাগিব। লৰাই লৰাই এখিনি মই ভালকৈ ভাজি ল'ম। পেষ্ট বনাই থৈছিলোঁ বাতিটোছে তাত অকণমান লাগি আছিলে, তাতে মই পানী দি এইখিনি ধুলি মছলাখিনি সিজিবৰ কাৰণে তাত অকণমান পানী দি দিছোঁ। এইখিনি দি মই এতিয়া ধুনীয়াকৈ ঢাকি থওঁ, লাগি নাযাবৰ কাৰণে অকণমান পানী দিওঁ। এতিয়া মাছখিনি নমাই ললো আৰু মই খুতৰা শাক বনাম। ইয়াত মাছ ভজা তেলখিনি আছিলে, মাছ ভজা তেল বহুতে নিদিয়ে, কিন্তু আপোনালোকে যোনখিনি তেলত আচলতে মাছখিনি ভাজে সেই তেলখিনিতে যদি যি শাকৰ লগত বা লাউৰ লগত ফুলকবিৰ লগত যিহৰ লগতে আমি মাছখিনি বনাম তাৰমানে চব্জিটো যদি সেইখিনি তেলতে ফুৰণ দিয়ে ন তেতিয়া খাবলৈ বহুত বেছি টেষ্ট হয়। সেইকাৰণে সেই তেলখিনিতে হেৰি কৰিব লাগে মানে ভাজিব লাগে, আকৌ বেলেগকে চফাকে কেৰাহী লোৱাৰ মানে প্ৰয়োজন নাথাকে। কেইটামান মেথি দি দিছো, মেথি ফুৰণ দিলে খাই ভাল লাগে। আপোনালোকক যে বাৰীৰ খুতুৰা দেখুৱাইছিলো ভিডিঅ' সেয়া ধুনীয়া খুতুৰা আছে। অকণমান এতিয়া ধুনীয়াকৈ কমি গ'ল, এতিয়া মই ইয়াতে দিম নিমখ। যিহেতু মই শাক বনাম সেইকাৰণে নিমখটো অকণমান বেছিকৈ দিছোঁ। আপোনালোকে জোল যিমান কৰিব সেইটো পৰিমাণে নিমখ দি দিব। অলপ সময়ৰ কাৰণে এইখিনি মই ঢাকি ৰাখিম। আৰু এইফালে আমাৰ মছলাটো ৰেডি হৈ আছে, এইটো ধুনীয়াকৈ সিজি গৈছে। লাহে লাহে অলপ অলপ তেল এৰিবলৈ লৈছে, দেখিছে হৈ যাব, কিন্তু আৰু অকণমান সময় লাগিব। অকণমান সময় মই এইখিনি ঢাকি ৰাখিম। ধুনীয়াকৈ পানী দি দিলো আৰু প্ৰায় ৰেডি হৈ গ'ল সিজিলে। এতিয়া মই ইয়াতে দি দিম মাছখিনি। এই মাছখিনি মানে অকণমানি অকণমানি যে দেখিবলৈ খাওঁতে খাওঁতে শেষ হৈ গৈছে ফ্ৰাই কৰি। ডাঙৰ মাছ দিও খাব পাৰি, কিন্তু আজি মানে ভাঙন মাছ আনিছিলে খুতুৰা বনাবলৈ সৰু সৰু, সেইটো কাৰণে সেইবোৰ মাছকে দি বনাই দিলোঁ আৰু। বাকী ডাঙৰ মাছ এটা আছে সেইটো ৰাতি বনাব লাগিব, আপোনালোকক দেখুৱাম কি বনাওঁ। এতিয়া এইটো গেছটো কমাই আকৌ 10 মিনিটমানৰ কাৰণে ধুনীয়াকৈ সিজিবলৈ দিম। এইফালে খুতুৰা শাকৰ কাৰণে অকণমান পানী দি দিলোঁ, তাৰপাছত কণ বিলাহী আনিছিলে দেউতাই, কোনে বজাৰৰ পৰা পাইছেহি ভাল, আমি ডাঙৰ বিলাহী এতিয়ালৈকে দিয়া নাছিলোঁ। কণ বিলাহী বাৰীত হৈছে কিন্তু এতিয়ালৈকে হোৱা নাই। বাকী কণ বিলাহী দিলোঁ আৰু এইখিনিও এতিয়া অলপ সময়ৰ কাৰণে ধুনীয়াকৈ ঢাকি ৰাখিম। এইখিনিও ৰেডি হৈ গ'ল। লাষ্ট দিলোঁ ইয়াতে ঘৰত পিছা অলপমান মছলা আছিলে, সেইখিনি খুব ধুনীয়া গোন্ধ ওলাইছে। বাকী খাবলৈ কেনেকুৱা হৈছে সেইটো গম পোৱা নাই বাৰু এতিয়ালৈকে, কিন্তু অনুমানিক মানে ভালেই হ'ব লাগে। এতিয়া এইখিনি ৰেডি হৈ গ'ল, গেছ বন্ধ কৰি দিলোঁ, এইখিনি ৰেডি হ'ল। একেবাৰে লাষ্টত ওপৰত অকণমান দি দিলোঁ গাই ঘি। এইফালে এইখিনি খুতুৰা লাষ্ট আইটেম আৰু আজিৰ আমাৰ দেওবাৰৰ বিলাহীখিনি অকণমান ভাঙি দিলোঁ, এইখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল। এইফালে মই গৰম পানী কৰি ৰাখিছিলোঁ,
पानी दी दूँ पूरा फुल के गैस बहाई दी फ्राई मास उतलि बेसि खाबले टेस्ट हय आरु मासर एकदम मिठातु माने तरकारीत हुमाय जाय माने पूरा उतलि दिब लागे हेफले रेडी हय गल एखिनि होइसे खुटरा मासर जुल आरु एतु जे बनाइसिलु मगजर लगत मास एफाले भेकुरी आरु কি হয় মূলা গুটি ভজা আর এটা খাই লও দিয়া ভাল লাগিছে এটো কেনে লাগিছে মগজ আর মাছ কেনে লাগিছে ভাল লাগিছে আর খুটরা ভাল লাগিছে ভাল লাগিছে খাই লও এটা সব টেস্ট করে চাও কেনে হয়েছে খাবলে প্রথমে খুটরা জুলটোর লগত খাই চাও मजा कणबिलाही टेस्ट तो मैं मासर टेगा कणबिलाही बहुत भल लगे मूलागुटी अक शुकाय गल खाई मगज और मास सब बहुत टेस्टी खाने मैं निजे बना निजे टेस्टी कैसा अपना रेसिपी तो मैं देखी से सबे जाने खुतरा तो खाए भेकुरी सिम्पल है कि मैं मजा बस तो सबे बनाए खाए थे कि क्या देखे खाँ खाँ लगे बनाए खा थैंक यू।